তাই পড়িবলৈ যোৱা ডিসিজনটো সম্পূৰ্ণ তাইৰে আছিল নে? ভিতৰি ভিতৰি কিমান মানুহ জড়িত হৈ আছে কেনেকৈ কবা? প্ৰতিজনী অসমীয়া ছোৱালীৰ গাত মূলা গাভৰু আৰু জয়মতীৰ তেজ আছে। এতিয়া আইনৰ শিকলিৰে বন্ধা নহয়। ভাল পালে প্ৰাণ দি দিব আৰু বেয়া পালে প্ৰাণ লৈও ল'ব। কলকাতালৈ যোৱা আৰু সেই জহৰাটোক বিচাৰি উলিওৱা। হেল্ল' ছাৰ। জয়া, অপেন দ্য লেপটপ। আই ফাউণ্ড দ্য কালপ্ৰিট, দ্য টেডি বয়। नो मैम, आई एम सो सॉरी। दो रूम तो नहीं मिल सकते हैं आप लोगों को, क्योंकि परसों हमारा एक इम्पोर्टेंट मीटिंग है, इसलिए पूरा होटल ही बुक हो गया है। हमारे पास एक इमरजेंसी कमरा है जो हम आपको दे सकते हैं। ठीक है, वही दीजिए। ओके, एक्सक्यूज मी, वन सेकंड प्लीज। आसुन, हमें कि एक एकन बिछनाते हूँ? रिलैक्स, माजरे टाली बनाई लूँ। আৰু জয়া, সুবিধাজনক ৰুম বিচাৰি থাকোঁতে থাকোঁতে ক্ৰিমিনেল আমাৰ নাকৰ তলেৰে পাৰ হৈ যাব। আমাৰ মটিভ হ'ল তাক বিচাৰি উলিয়াটো। লাগে আজি ৰাতি নুশুৱে। মেম, এক হি কামৰা বুক কৰি দিছে। বিবিয়ে মেৰি আজ সুবহ ঝগড়া হোৱা থা, ইছলিয়ে মানা কৰ ৰহি হ্যা। মেম মানা লুংগা, আপ বুক কৰি দিছে। ওকে স্যার, আপ ইয়াহাঁ পে এক সাইন কিজিয়ে অর পারপাস অফ ভিজিট লিখিয়ে। ওকে। অলপ ফ্রেশ হয় আমি কামত লাগি যাব লাগিব। ওকে স্যার। কাউন্টারৰ ৰেজিষ্টাৰৰ পারপাসত ভিজিট লিখিব দিছিলে। পিছে আপুনি কি লিখিলে? হানিমুন। কি? আরে কি হল, আহা কো। জয়া, ইউ টেক দ্য লিফ, আই টেক দ্য স্টেয়ার্স। ইয়েস স্যার। ওকে স্যার। ওয়েলকাম ওয়েলকাম। आई होप यहाँ आप लोगों के डिपार्टमेंट की तरफ से कोई प्रॉब्लम नहीं होगा। फिकर मत कीजिए, डिपार्टमेंट का कोई कानों कान खबर नहीं होगा। टुमारो इज आवर डे, लेट्स हैव अ ड्रिंक। सर, एता डांगोर खबर आसे। হ্যালো টেডি বয়।
बोल, डील के बारे में क्या पता है? बोल दे। डील? डील कल होगा एक सीक्रेट गोदाम में, यहाँ से लगभग 60 किलोमीटर दूर। और लड़कियाँ? लड़कियाँ उधर ही मिलेगा, उसी बिल्डिंग में छुपा के रखा है। সাহস আর বুর্বকমের মাজত এডাল সরু লাইন আছে, আর সেই লাইনডাল বুঝি চলিলে ভাল। মই যেতিয়া গম পালো কোনোবাই মূর মানুষের পিছ লই আছে, মই ভাবিছিল একেবারে সেটেপ করে দিও নেকি, কিন্তু এসন মোর নিজের এই মানুষ। হ্যাঁ হ্যাঁ, ডিল তো সময়তকে আগতেই করবলগিয়া হল, মিশ্রাও গলগৈ, আর অল্প পাছত ছোৱালী কেজনী ওলাই যাব, তহতকো পঠিয়া দিও নেকি। তোক হারামী বলে জানিছিল, কিন্তু মই ভবাতকে তই বেছি হারামী। তই সিনিয়র অফিসার তই বলে ক, তহতর একো আইডিয়াই নাই মোর কিমান দূরলে হাত আছে আর মই কি করব পারো। হাত খুলি দে, মই এতিয়াই দেখুৱাই দিম মই কি করব পারো। দেখুৱাই দিবি? কি দেখুৱাবি? ইচ্ছা করিলে একটা বুলেটে তহতক পুরা সাফা করে দিব পারো। দেও নেকি? হ্যাঁ কাঞ্চি, মরিবলৈ ইমান ভয় করা মানুহে দেশৰ সেৱা কৰিব, ভনীয়েকৰ বদলা লব। মই যতেই যাওঁ তই তাতেই ওলাহি। কুকুৰ শিয়ালে হোৱা দিলে কুকুৰটো আহিবই, তই হলি এটা নীলা শিয়াল, তোক আজি উত্তৰ দিয়াৰ দিন।
চালা গাদ্দার, আগতেও তই মোৰ এটা ফলো নকৰি নিজৰ মৰ্জিত চলিছিলি, আৰু এতিয়া ডিপাৰ্টমেণ্টৰ বাহিৰৰ পৰা ডিপাৰ্টমেণ্টৰ অফিচাৰক চলাই আছ। ভিতৰৰ পৰা যেতিয়া তোৰ নিচিনা পোকে খুলি খুলি খাই থাকিব তেতিয়া বাহিৰৰ পৰা ইনজেকশ্যনটো দিবই লাগিব। সব মিলি আছো নহয়, এইটো কথা ডিপাৰ্টমেণ্টত গম পালে তহঁতৰ কি অৱস্থা কৰিব চাবি। ডিপাৰ্টমেণ্টে এতিয়া সেয়াহে গম পাব যে আমি গম পাবলৈ দিম। পাহৰি নাযাবি, তোৰ নিচিনা এচামৰ পৰাই আইনৰ সকলো সুৰুঙা চিনি থৈছোঁ, আৰু সেই সুৰুঙাৰে আজি তোক ওপৰলৈ পঠিয়াম। তোৰ দৰে অফিচাৰবোৰৰ বাবে ডিপাৰ্টমেণ্ট বদনাম হৈছে। ডিপাৰ্টমেণ্ট তেতিয়াহে নিকা হ'ব যেতিয়া তোৰ দৰে আৱৰ্জনাবোৰ নোহোৱা হ'ব। আৰু কি কৈছিলি তই, ছোৱালী কিয় নিৰুদ্দেশ হয়? আজিৰ পিছত অসমৰ পৰা সকলো নিৰুদ্দেশ হ'ব যিয়ে নাৰীক অপমান কৰে, যিয়ে নাৰীক বেয়া চকুৰে চায়, যিয়ে নাৰীক লৈ ব্যৱসায় কৰে। হাঁহাটো জনমত যদি মানুহ হৈ জন্ম পাওঁ, মানুহৰ দৰে কাম কৰিবি। মই আগতেও কৈছোঁ, খাকী পোচাকটো পিন্ধিয়ে হওক বা নিপিন্ধাকৈয়ে হওক, ন্যায়পক্ষত আছিলোঁ, আছো আৰু সদায় থাকিম। খবৰসমূহৰ সৈতে আমাৰ দৰ্শকসকলক জনাবলৈ লৈছোঁ যে অসম আৰক্ষীৰ এক দুঃসাহসিক অভিযানত উদ্ধাৰ হৈছে নিৰুদ্দেশ হোৱা আটাইকেইগৰাকী যুৱতী। এই যুৱতীকেইগৰাকীক উচ্চ শিক্ষা আৰু এক উন্নত মানদণ্ডৰ কেৰিয়াৰৰ প্ৰলোভনেৰে বাহিৰলৈ লৈ যোৱা হৈছিল, যদিও অসম আৰক্ষীৰ এটি দলে নিজৰ প্ৰাণৰ সৈতে খেলি ইতিমধ্যে আটাইকেইগৰাকী যুৱতীকে উদ্ধাৰ কৰিবলৈ সক্ষম হয়।